সকলোকে স্বাগতম জানাইছো মোর এটি নতুন ভিডিও লৈ আৰু বহুত দিনে হল বিয়া ভিডিও বু একদম লাততে গল তার পাছত আকো ভিডিও দিয়াই হোৱা নাই আসলে টাইমও হোৱা নাই দিয়াও নাই তেনেকে এতিয়া আজি সাদৰ মেখলা পিন্ধি পেলাই যাবলৈ যাইছো ঢেকিয়াখোৱা বৰনাম ঘৰ বহুত আহিয়ে গল বাৰু এতিয়া ভাদমা যাবগে আৰু ইমান আসলে ওচৰত হলে যোৱা নহয় ঢেকিয়াখোৱা মইনাপুৰীয়া আমাৰ ওচৰতে আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় আসলে মাহীহঁত আহি আছে মা আৰু মই ওলাই মেলি ৰৈ আছো আৰু মাহীহঁতৰ লগত আমিও যাম মানে তাহাঁতি ওলাই থাকিবলৈ কৈছে এতিয়া পিছত ৰ'দ দিয়া আছে তাহাঁতি ঘৰৰ পৰা 5টামান বজাত আহিবহে তাৰপিছত তাহাঁতিও যাব আমিও একেলগে যাম আৰু ওচৰত হ'লে মানে যোৱাই নহয় যাম যাম যামকৈ থাকি গুচি যায় এনেও যাওঁৱেই বাৰু আচলতে যেতিয়াই মন যায় তেতিয়াই গুচি যাব পাৰি কিন্তু ভাদ মাহটো এটা বিশেষ মানে বিশেষ লাগে আৰু নহয় জানো চ' যাম আৰু আজি চ' আপোনালোকক অকণমান দেখুৱাম এতিয়া হয়তো আজি মানুহ সৰহো হ'ব পাৰে গাইজ মোৰ অৱস্থা চক ঘামি জামি আচলতে আমি ভাবি আছিলোঁ অকণমান ঠাণ্ডা পৰক যাম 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 আজিয়ে আচলতে এই সপ্তাহটোৰ পিছত অকণমান বেছি ঠাণ্ডা বুলি ক'ব পাৰি মানে হেৰি আজি অকণ বতৰটো ভাল বহুত বেছি ৰ'দো নাই এতিয়াহে অকণ ৰ'দ দিছে আজি মানে একদম মানে ভাল আৰু একদম গৈ পেলাই অকণমান আগবেলাটোত আৰাম নিচিনা পাম বুলি ভাবিলোঁ সেইটো কাৰণে আজিয়ে ভাবিলোঁ ঠাণ্ডা পৰিলে যাম যাম যামকৈ এইকেইদিন আচলতে বহুত বেছি গৰম বেছি কথা নকৈ নাথাকোঁ আমনি পাব আৰু তেন্তে ব'লা মোৰ লগতে আপোনালোককো লৈ যাম আৰু মাহীহঁতক দেখুৱাম বাৰু বাটত তাহাঁতি আহিলে একদম ঘামি যাবি অৱস্থা নাই বাকী আপোনালোক আহিলে নাই বাৰু যদি অহা নাই এপাক আহি যাব দেই আৰু কোন কোন আহিলে কমেণ্ট কৰি জনাব বাকী চাই থাকক গৈ দিয়া বা কইনা এইবাৰ 2 নম্বৰ বা এবাৰ গৈ আহিলেগৈ আমাৰ লগত নাই চোৱা দেখিছেনে ৰাইজ কেনেকুৱা লাগিছে আমাৰ ছোৱালীক বিয়া হোৱাৰ পিছত পৰিৱৰ্তন হেল্ল' এভৰিৱান আমি ইয়াত ৰাতি আঠনি দিনৰ পৰা ওলাই আহিলে এতিয়া ৰাতি কৰি দিলে এওঁলোক আহোঁতে আহোঁতে আৰু এয়া আমি আহিছোঁ আৰু এইফালে চাওক আমাৰ একদম ঠেলা হেঁচা চাৰিজনী বহিছোঁ আমি শকত মানুহৰ কাৰণে দিগদাৰ আৰু এওঁলোকৰ মাজগীজনী খীণ আমাৰ মাও শকত পায় তাৰপিছত এইফালে আমাৰ আগত এইফালে বাবাটো দাও তত হাই কৰি দে আকৌ অ তত আ গমেই নাপায় এইফালে খুৰা আৰু বাবাটো দাদা এইফালে গৈ আছো একেবাৰে তাতে লগ পাম দিয়ক আমি এয়া আহি পেলাই নামঘৰ পালোহি গাড়ী থৈ মেলি এতিয়া আমি নামঘৰৰ ওচৰতে আমি চাকি ধূপ লৈ ল'লোঁ চাকি দিবৰ কাৰণে আৰু এইফালে মানুহ আহিছে আৰু যিহেতু সন্ধ্যা লাগিছে আমি একদম বৰ ধুনীয়া টাইমত গৈ পেলাই পাইছোঁগৈ সন্ধ্যা লগা আৰু এতিয়া আমি চাকি ধূপ লৈ পেলাই ব'লক আপোনালোককো লৈ যাওঁ এতিয়া আমি এই বাহিৰৰ ফালেদি গৈছোঁ মানে চাকি দিবৰ কাৰণে পিছ ছাইডেদি 2খন গেট আছে আমি পিছৰখন গেটেদি আহিছোঁ সেইখনেদি গ'লে চাকি দিবৰ কাৰণে পায় আৰু আমি সেইফালেদি আহিলোঁ আহি পেলাই এতিয়া ধুনীয়াকৈ হাত ভৰিকেইটা ফাৰ্ষ্ট ধুই ল'ম ধুই লোৱাৰ পাছতেই তথাপিতো মানুহৰ পিছে ভিৰ লাগি আছে বহুত বেছিও ভিৰ হোৱা নাই আচলতে এইটোৱে জোখৰ আৰু বহুত বেছি হ'লেও দিগদাৰ হৈ যায় এতিয়া মানে মানুহ ভিৰেই হৈ যাব আৰু আমি ধুনীয়া টাইমত পাইছোঁ একদম সন্ধ্যা লাগিছে আৰু সেইটো কাৰণেই আমি একদম ফাৰ্ষ্ট গৈ এতিয়া চাকিগছ দি লওঁ ধুনীয়াকৈ ভৰি হাত ধুলোঁ আৰু এইকণতো পানী থাকে নহয় বৰ ভাল লাগে পানী গচকি পেলাই যাব লাগে আৰু তেন্তে ব'লক চাকি দি লওঁগৈ প্ৰথমে গৈ পেলাই আৰু একদম ধুনীয়াকৈ যিহেতু দিনত চাগে বহুত মানুহ হৈছিলে আৰু নাম চামো হৈ গ'ল এতিয়া একদম ধুনীয়াকৈ মানে মুচি মেলি থৈছে পিছল হৈ আছে পকা একদম আৰু মানে কিবা এটা বৰ ভাল লাগিছে এনেই গছৰ তলতো পুৰা চাকি দিয়া হয় মানে এতিয়া মুচি পেলাই ধুনীয়াকৈ থৈছে আৰু মানে ভিৰ হ'ব আৰু তাৰপিছতো গছৰ তলতে দিব লাগিব আমি পিছে এতিয়া সেই ভিতৰতে দিম আৰু চাকি য'ত মানে চাকি দিয়া ঘৰ আছে তাতে দিম এই পবিত্ৰ ভাদ মাহত আমি ঢেকীয়াখোৱালৈ আহিছোঁ মনটোতো ভালেই লাগিব তাতে মোৰ এই ভাদ মাহতেই জন্ম মাহো বাৰ্থডে হৈ গৈছে গম পাইছেই ইমান নিজৰ বাৰ্থডে মাহটোনো কাৰ প্ৰিয় নহয় নহয়নে আৰু মোৰো বহুত বেছি প্ৰিয় আৰু নিজৰ বাৰ্থডে মাহতে আহিব পাৰোঁ নামঘৰলৈ আৰু ভাল লাগে হে প্ৰভু সকলোকে ভালে ৰাখিবা সকলোৰে ভাল হওক সকলোৰে মনৰ আশাবোৰ পূৰণ কৰা প্ৰভু তাকে কামনা কৰি আজি চাকি আৰু ধূপ মই লগাই দিলোঁ আচলতে এই ঠাইটুকুৰা মোৰ খুব বেছি প্ৰিয় ঠাই হয়তো আপোনাৰো কাৰণ যিখিনি কথা মই কাৰো আগত ক'ব নোৱাৰোঁ সেইখিনি কথা মই তেওঁৰ আগত ক'ব পাৰোঁ আৰু তেওঁক কৈ দিলে মোৰ মনটো বহুত পাতল পাতল লাগে পৰিৱেশটো চাওকচোন হয়তো আপোনাৰো ঘৰত থাকি চাগে মনটো ভাল লাগি গৈছে নহয়নে ভাই ভাই
আমি সেৱা সেৱা কৰি আহি খিচিৰি খাবৰ কাৰণে আহিলোঁ আৰু তাত ধুনীয়াকৈ বুফে ছিষ্টেমত আচলতে নিজে থাল ল'ব লাগে টেবুল পাৰিয়ে থোৱা আছে আৰু এফালে দি আছে আচাৰ খিচিৰিটো খাবলৈ বহুত বেছি টেষ্টি হৈছিলে আৰু একদম সবেই খাই আছে আৰু আচলতে চাহো খাব পাৰি সেইটো আপোনাৰ মনৰ ইচ্ছা আৰু মইতো ইনেও চাহ নাখাওঁ মাহঁতেও খিচিৰি খালে কাৰণে চাহটো নাখালে আৰু খিচিৰিয়ে খোৱা হ'ল আৰু একদম ধুনীয়াকৈ আমি খাই মেলি ল'লোঁ আচলতে টেষ্টি হৈছিলে আৰু প্ৰসাদ হিচাপতো খাই দিলোঁ আৰু এনেও নামঘৰত খোৱা বস্তুটোৰ সোৱাদ অলপ বেলেগেই হয় নহয়নে ঘৰত সেইটো সোৱাদ পোৱা নাযায় এইফালে ভিতৰত প্ৰসাদ দি আছিলে আমি মাহী মই মা আহি পেলাই প্ৰসাদ লৈ ল'লোহি আৰু ধুনীয়াকৈ আৰু এতিয়া আমি পুখুৰী চাবলৈ যাওঁ ব'লক আপোনালোককো দেখুৱাওঁ ৰাইজ শুনক কিমান ধুনীয়াকৈ গাই আছে একদম ধুনীয়াকৈ আমাৰ ঘৰত পৰিৱেশটো বৰ ধুনীয়া লাগিছে মানে ভাল লাগিছে সন্ধ্যা লগা এতিয়া পুখুৰী দেখুৱাম দেই আপোনালোকক মানে প্ৰসাদ ল'বলৈ গৈ আছোঁ কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে যেন এইটো চা মাছ মাছে আছে ধুনীয়া লগা পৰিৱেশ একদম ৰাইজ আমি ফটো চটো মাৰিলোঁ পুখুৰী ওচৰত আৰু দেখিছে আশীৰ্বাদ দি আছে আপোনালোক যেতিয়া আছে তাৰ পৰাই মানে সেৱা কৰি দিয়ক আৰু অকণমান ধুনীয়াকৈ সেৱা কৰি দিয়ক আমি কৰিলোঁ বাৰু সেৱা চেৱা আৰু ইমান ভাল লাগিছে আচলতে পৰিৱেশটো খুব বেছি ধুনীয়া আৰু হাবুৰেটো গম পাইছেই বালি মাজে মাজে আমি মানে ফটো চটো মাৰিলোঁ পুখুৰী পাৰত এতিয়া গৈ আছোঁ হ্যাঁ বুলি গৈ ভাল লাগে অকণমান দেখুৱাম পৰিৱেশটো সেইখন বহুত ভিৰ হৈ গৈছে বাৰু ফটো চটো বৰকৈ মাৰিব পৰা নাই তথাপিতো আপোনালোকক অকণমান দেখুৱাইছোঁ আৰু এইফালে মা মাহী তাহাঁতকো ফটো মাৰি দিলোঁ ফটোটোনো কি আৰু আহাটোহে তথাপিতো আৰু অঁ এইফালে দি আমি এইফালে দিয়ে উঠি দিলোঁ অঁ এইফালে দি আহিব লাগিছিল আমিও ফোন কৰি হ'ব বাৰু যিয়ে নহওক নাম আৰম্ভ কৰিলে আপোনালোকে শুনি থাকক চাই থাকক বাকী কি হয় চাই থাকিব জ্বলাই মেলি সেৱা কৰিলোঁ ফটো চটো মাৰি এতিয়া নামঘৰৰ পৰা ওলাই দিলোঁ আৰু মানে এতিয়া অকণমান বাহিৰৰ বজাৰখিনি চাওঁ ঢেৰ দোকান দেখিছোঁ কিনো আছে বোলো অকণমান আপোনালোকক দেখুৱাওঁ যোন যোন আহিছে বাৰু তেওঁলোকে দেখিছেই যিসকল মানে অহা নাই ভাবিলোঁ তেওঁলোকৰ কাৰণে আৰু তেওঁলোকক দেখুৱাওঁ ব'লক তেন্তে অকণমান এনেই বাহিৰে বাহিৰে দোকানবোৰতে আপোনালোকক দেখুৱাওঁচোন কি কি আছে আৰু আমাৰ খুৰাহঁত আহিছিলে যে খুৰা আৰু বাবা দুদ্দা একদম আগত আছেগৈ বোলে ক'ৰবাত ৰৈ আছে আমাক মাতি আছে আমি সেইকণলৈকে যাওঁ য'ত গাড়ী থৈছিলে সেইফালেকে আছে তেন্তে ব'লক যাওঁ আৰু আপোনালোককো অকণমান পৰিৱেশটো দেখুৱাওঁ আৰু
বাপরে ভিড় দেখিছেনে কেনেকুৱা ভিড়, একদম রৈ দিবলগীয়া হৈছে। আৰু মোৰ যে একদম আগতীয়াকৈ পূজা পূজা লাগিয়ে যায়, যিহেতু পূজা পাইছে হি আৰু মানে কি হয় ইমান মানে দোকানে চোকানে দেখি ভাবতো আৰু জেলেপি বনাই থাকে সদায়। মোৰ এনেকুৱাই লাগে ঢেকীয়াখোৱা নামঘৰলৈ যেতিয়া মই ভাদ মাহত আহোঁ, একদম পূজা পূজা ভাব আহি যায়। আৰু একদম আজিকালি পুৰা ভাইৰেল হৈ আছে স্পাইৰেল পটেটো, ইয়াতো পুৰা ধুনীয়াকৈ ওলাই আছে আৰু স্পাইৰেল পটেটো। আমি পিছে এয়া বাবুলদা দোকানলৈহে আহিছোঁ দেই খাবৰ কাৰণে কিবা কিবি। বহুত দূৰৰ পৰা আহি পেলাই চাহ খাইছে হি আমাৰ অকল ফটোৰ চাহ খিচিৰি ঠাণ্ডা নাই। অ দাদা কি খাবা তুমি কৈ দিয়া, অ বাবুলদা কেনেকুৱা চলিছে বজাৰ? ঠিকে আছে, অকমান ৰাইজক দেখুৱাই দিছো। ৰাইজ আহিব, এইফালে আহিলে আমাৰ ঢেকীয়াখোৱালে আহিলে বাবুলদা দোকানত সোমাই পেলাই চাহ একাপ খাই যাব চবেই। ধুনীয়া ধুনীয়া পিঁয়াজি, পিঁয়াজি কাৰণে বিখ্যাত একদম, কফি খাই চাহ খাই যি খায় আৰু চব পাব। আপোনালোকে আহিব একদম ওচৰতে আৰু নামঘৰ, মই অকণমান দেখুৱাই দিছোঁ ফোনটোত মানে দলঙৰ ওচৰতে। এই দলং মানে এইফালৰ পৰা আহিলোঁ আৰু বাবুলদাই বনাই আছে খানা। এইবাৰ খুৰাক লৈ আহিছোঁ বোলো ব'লাচোন কিবা কিবি খাবলৈ যাওঁ। এইবাৰ আহিলোঁ মিল্ক শ্বেক খাবলৈ আৰু এইটো খাইছোঁ, তাৰপাছত আইচক্ৰীম খাইছোঁ, মুঠতে ধুমা ধুম ঠাণ্ডা খাই দিছোঁ, যি হয় আৰু পিছৰটো চোৱা নাই। খাইছা বৰ ধুনীয়া খাবলৈ, খাইছা তই খুব খাইছা পানী লগাই এফালে। সিহঁতি হেৰিয়াৰ বাবুলদাৰ দোকানৰ পৰা উঠিবই নহ'ল, ইমানে ধুনীয়া পিঁয়াজি বনাইছে বাবুলদাই। আমি আজি থাকিম ইয়াত পিঁয়াজি খাই খাই, আইচক্ৰীম ঠাণ্ডা চব খাই দিছো আৰু। ৰাইজ কিমান খাইছো কিমান খাইছো, ঢেকীয়া খালে সিহঁতো খাই থকা হৈছে আমাৰ টেষ্টি। আহি পেলাই আপোনালোকে খাব দেই। মই কিবা এটা খাম বুলি ভাবিলোঁ, খালোগৈ মিল্ক শ্বেক বুলিয়ে ক'লোঁ, দি দিলে মিল্ক শ্বেক, তাৰপিছত নামটো কিবা এটা কৈছিলোঁ, দামেই মই কোৱা নাই শুদ্ধকৈ, ক'ৰপৰা মোক দিব সেইটো খাই দিবলগীয়া হ'ল আৰু দি দিলে। তাকৌ এয়া খাইছোঁ, তাৰপিছত এইবোৰ চব খুৰাই খুৱাইছে আৰু খুৰাই কৈছে কি খাওঁ চব খা, কি খাওঁ কওক চব খা, আমিও চব নাই খাইছোঁ আৰু। মানে কি হয় মাহঁত লগত আহিলে বেছি ল'ৰালি কয় আজি আমাক যাবলৈকে দিলে, এইফালে যাবি ৰাতি খনিফালে নাযাবি, আমাৰ আমাৰ মানে একদম ফটো মৰা হেৰি, এতিয়া আমি কিবা কিবি কিনিছোঁ হেঁতেন এনেই হোৱাহেঁতেন, ক'ত ভালকৈ চাবলৈকে পোৱা নাই সেইটো কথা হয়। আমি বদনামগে আছোঁ, মাহঁত আৰু চাই আছে আমাক এইফালৰ পৰা, মোকেই গম পোৱা নাই, ভিডিঅ'টো চালে গম পাব, একো নাই তথাপিতো মাহঁতে অকণমান বেছি কয়, চবৰে মাকক তেনেকুৱাই যাকে ন ৰাইজ আপোনালোকক, মুঠতে খাব লাগে যাব লাগে সোনকালে সেৱা কৰিব লাগে, সেয়াই আমিও মুঠতে কিবাকিবি কিনো মেটো কিনো। আৰু খুৰাই মোৰ কথা কৈ আছে, সেয়া খুৰাই মোৰ কথা ভাও দি আছে ৰাইজ চব ঠিকছে। অঁ মিল চেক খাইছিলোঁ যে মই কি কৈ আছিলোঁ সেইবোৰ কৈ আছে, খাই লওঁ ৰাইজ। আমাৰ গাড়ী সেইখন গোটেই বন্ধ, এতিয়া কেনেকৈ যাম জানো, চব মানুহ আহি আছে ইমান, এতিয়া 8টা বাজি গ'ল পুৰা আহিছে মানুহ, যোৱাটো কি হ'ব এতিয়া। ৰাইজ আজি পুৰা ভিৰ, আচলতে কাইলৈ দেওবাৰ, আজি ছেকেণ্ড ছেটাৰডে, মানুহ চক, আমি আহোঁতে ইমান নাছিলে, এতিয়া বহুত ভিৰ হৈ গৈছে। আমাৰ গাড়ীখন এতিয়া এইখনত যেনে তেনে উলিয়াব পাৰিলেই হ'ল আৰু এইখন জেগাতে, মানে বৰ বেয়া, বেলেগকে গাড়ীবোৰ থৈ গৈছে আকৌ বাটে বাটে, মানে উলিয়াব পৰা মানে এইফালেদি নিদিয়ে নি যাবলে, অঁ এইফালে পুৰা ভিৰ যায় ঘৰলৈ যাওঁতে নিদিয়ে, অঁ এইটো বেকৰ। অ আমি এতিয়া মানে হেৰিয়ে ৰাইজ গাড়ী চ মাৰ নাখাওঁ।
আজি আসলতে বহুত গিজন মন্ত্রী আহিছিলে অসমৰ শিক্ষা মন্ত্রী অনুজ পেগু স্যার কেশব মহন্ত স্যার আৰু দিনত অতুল বৰা স্যার আহিছিলে পিছে আমি আজি কাকুৱে লগ নেপালো কাৰণ ইমান বেছি ভিৰ হৈ গল আপোনালোকক দেখুৱাইছো আমাক বেলেগ এটা ৰাস্তাইহে যাবলৈ দিলে মানে অহাবাটেদি যাবলৈ দিয়া নাই সেইটো কাৰণে আমি কাকুৱে লগ নেপালো সেইটো কাৰণে বহুত বেছি ভিৰ হৈ গৈছে আপোনালোকে দেখিয়ে আছে আৰু আমি আজি একদম ধুনীয়া বাৰটাতে আহিছিলো কিন্তু দুৰ্ভাগ্য যে আমি লগেই নেপালো কাকু পিছে একো নাই দিয়ক বাকী কি হয় আগলে চাই থাকক গম পাই থাকিব এতিয়া আমি ঘৰলৈ পিছে উভতি আহিলো আৰু ৰাইজ এইটো হেঁপাহ আছিলে আমি এইখনত ফটো কৰিম মৰা এতিয়া আমি ফটো মাৰিম দেই ৰাইজ আমাৰ একদম মানে ফটো ভিডিঅ' মাৰিছোঁ আৰু একদম ইমানেই মানুহ গৈ আছে আমাক চাগে কি ভাবিছে ঠিক নাই কিন্তু আকৌনো এনে এইটো মানে হেঁপাহ নাথাকে আৰু ন মানে সদায় আমাৰ ওচৰত যদিও মানে ভাদ মাহত যোনটো এটা এক্সাইটমেণ্ট থাকে আৰু আমি ফটো মাৰিমেই এনেকৈ ইমানেই মানুহ গৈছে চাওক এইফালে গৈয়ে আছে মানুহ আমাৰ ছোৱালীজনী মই ফটোটো ইমান মাৰি দিওঁ চাই থাকক ৰাইজ এটা কথা গম নাপাওঁ জানেনে ইমান ফটোত কিয় পাগল মই ফটো মাৰি থাকিলেও যে আমনি নালাগে এইটো মাৰোঁ সেইটো মাৰোঁ ইমানেই বেছি ফটো মাৰিব পাৰোঁ আপোনালোকৰ মানে হয়নে বাৰু তেনেকুৱা মানে মোৰ নিচিনা হয়নে কোনোবা ফটো বুলিলে পাগল একদম ফটো মাৰিমেই মানে ক'ৰবালৈ গ'লে ভিডিঅ'টো যে বহুত দীঘল হৈ গ'ল জানেনে এতিয়া আমি ঘৰলৈ বুলি আহিছোঁ আৰু আমি ক'ৰ পৰাই গ'লোহি আহি আৰু এতিয়া 9টা বাজিলে আচলতে নামত বহা নহ'লে মানে এতিয়া ইমানেই মানুহ আপোনালোক যদি আহেও কৈ দিছোঁ মানে কথাটো কেতিয়া ব্লগটো চাই আছে নাজানো বাৰু মানে 6টামান বজাত পোৱাকৈ যাব তেতিয়া মানে চাকি চাকি দিবলৈ ভাল হয় বিশেষকৈ শনিবাৰ দেওবাৰ আজি মানে ছেকেণ্ড ছেটাৰডেও তেনেকুৱা মানুহ এতিয়া ন বহু আমি মানে একেটা ৰাস্তাত আহিবই নোৱাৰিলোঁ মানে এতিয়া বেলেগ ৰাস্তাত আহিবলগীয়া হ'ল চ' আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদিহে ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু আপুনি যদি মোৰ চেনেলৰ নতুন ডেন চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু আমাৰ ছোৱালীজনীকো মৰম দিব দিছে দিয়া ভিডিঅ'টোত হয়নে বহুতে দিছে দেখিছে মুখ চুখবোৰ কেনেকুৱা হৈছে এতিয়া আজিলৈ বাই বাই আকৌ এটা নতুন ভিডিঅ' হৈছে অতি সোনকালে লগ কৰিছিলোঁ বাই বাই